নিয়ালয়ত হব সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ দাখিল কৰা আবেদনৰ শুনানি 25 জুলাইত শুনানিৰ দিন ধাৰ্য কৰিছিল যদিও সৰ্বোচ্চ নিয়ালয়ে শুনানিৰ দিন আগবঢ়ালে উল্লেখযোগ্য যে ৰাজ্যৰ 10 জনৰো অধিক নেতা তথা বিশিষ্ট ব্যক্তিয়ে নিৰ্বাচন আয়োগৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ খসৰাৰ বিৰোধিতা কৰি কাক চাপিছিল উচ্চতম নিয়ালয় আজি সকলো আবেদনৰ একেলগে শুনানি গ্ৰহণ কৰিব সৰ্বোচ্চ নিয়ালয় মুখ্য ন্যায়াধীশৰ নেতৃত্বত তিনিজনীয়া বিচাৰপীঠে গ্ৰহণ কৰিব শুনানি উল্লেখযোগ্য যে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খসৰাৰ প্ৰকাশৰ পাছতে গুৱাহাটীত উপস্থিত হৈ নিৰ্বাচন আয়োগে তিনিদিন ধৰি গ্ৰহণ কৰিছিল ৰাজ্যৰ দল সংগঠনৰ উজৰ আপত্তি সমষ্টি পুনৰ নিৰ্ধাৰণ সন্দৰ্ভত প্ৰায় 1200 উজৰ আপত্তি লাভ কৰিছিল নিৰ্বাচন আয়োগে 19, 20 আৰু 21 জুলাইত কলাক্ষেত্ৰত শুনানি গ্ৰহণ কৰিছিল দেশৰ নিৰ্বাচন আয়োগে বহুকেইটা সমষ্টি কৰ্তন কৰাক লৈ বিৰোধীয়ে উত্তালো কৰি তুলিছিল কলাক্ষেত্ৰৰ বাকৰি এতিয়া আমি এই গোটেই প্ৰসংগটো লৈ পাঠৰ ওচৰলৈ যাম আমি কথা পাতিম পাৰ্থ এই সন্দৰ্ভত আৰু যিহেতু এটা অতিকৈ এই মুহূৰ্তত আজিৰ দিনটোত বুলি যদি আমি কওঁ এই সমস্যাটো অতিকৈ গুৰুত্বপূৰ্ণ এটা বিষয় উচ্চতম ন্যায়ালয়ত হ'ব সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ দাখিল কৰা আবেদনৰ আজি শুনানি কাৰণ 25 জুলাইত যিহেতু দিন ধাৰ্য কৰা হৈছিলে কিন্তু কিছু আগুৱাই দিয়া হৈছে এই গোটেই কথাখিনি সামৰি আমি কথা পাতিম পাৰ্থ পাপৰি হয় এই ঘটনাটো আমি ফলো কৰি আছিলোঁ আজি শুনানি আৰম্ভ হ'ব প্ৰথমটো শুনানি আৰু আপুনি কৈছে পেটিচনাৰসকল একাধিক পেটিচনাৰ বিশিষ্ট শিক্ষাবিদ ডক্টৰ হীৰেণ গোহাঁইকে ধৰি অসম জাতীয় পৰিষদকে ধৰি একাধিক অজিত ভূঞাকে ধৰি একাধিক পেটিচনাৰে উচ্চতম ন্যায়ালয়ত পেটিচন দাখিল কৰিছিল আবেদন দাখিল কৰিছিল এখন লেখ আবেদন দাখিল কৰিছিল তেওঁলোকে প্ৰত্যাহ্বান জনাইছিল জনপ্ৰতিনিধি আইন 1950ৰ দফা 81A প্ৰত্যাহ্বান জনাইছিল তেওঁলোকৰ মতে সমষ্টি পুনৰ নিৰ্ধাৰণৰ কাম ডিলিমিটেশ্যন কমিশ্যনৰ যোগেদি কৰিব লাগে কিন্তু মই যদি নিয়মটো কৈ দিওঁ পাপৰি নিয়মটো হৈছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ কাম ডিলিমিটেশ্যন কমিশ্যনৰ যোগেদি কৰিব লাগে ডিলিমিটেশ্যন এখন এক্ট সংসদে গৃহীত কৰে আৰু সেই এক্টখনৰ দিনত ডিলিমিটেশ্যন কমিশ্যন গঠন কৰা হয় যিধৰণে কুলদীপ সিং অৱসৰী ন্যায়াধীশ কুলদীপ সিঙৰ নেতৃত্বত 2002 চনত এখন কমিশ্যন গঠন কৰা হৈছিল কিন্তু ভাৰতৰ জনপ্ৰতিনিধি আইন 1950ত কিছু সংশোধনী আনি যদিহে ডিলিমিটেশ্যনৰ কাৰ্য নিৰ্ধাৰিত সময়ত নহয় সমগ্ৰ ভাৰতত যি সময়ত হয় সেই একেলগে যদি নহয় বিলম্ব হয় কোনো বিশেষ ৰাজ্যত তেতিয়া পুনৰ সেই কাম আৰম্ভ কৰিব ইলেকশ্যন কমিশ্যনে ৰাষ্ট্ৰপতিৰ অনুমোদন মৰ্মে সেই কাম আৰম্ভ কৰিব ইলেকশ্যন কমিশ্যনে দফা 8.18 কোৱা হৈছে ৰাষ্ট্ৰপতি অনুমোদনৰ কথা যি প্ৰক্ৰিয়া বিলম্বিত হৈ থাকে আৰু অনুমোদনৰ পিছত সেই কাম আগবঢ়াই যোৱাৰ এক্তিয়াৰ ক্ষমতা 8.1B ইলেকশ্যন কমিশ্যনক দিছে আৰু যিহেতু মন কৰিব অসমত বিলম্বিত হ'ল অসম আৰু তিনি ৰাজ্যত উত্তৰ পূৰ্বাঞ্চলৰ তিনি ৰাজ্যত বিলম্বিত হ'ল এই কাম 2002 চনতে আৰম্ভ হৈ 2007 চনত সমাপ্ত হ'ব লাগিছিল আৰু ডিলিমিটেশ্যন কমিশ্যনে ভাৰতবৰ্ষৰ অন্য ৰাজ্যত সেই কাম সমাপ্ত কৰিছিল কিন্তু অসমত বিভিন্ন কাৰণত সেই সময়ত যি শাসক বিৰোধী অন্যান্য সামাজিক আৰু জাতীয় সংগঠন আছিল তেওঁলোকৰ বিৰোধিতাৰ কাৰণে 2007 চনত এই কাম নহ'ল আৰু বিলম্ব হৈ থাকিল আৰু এতিয়া ৰাজ্য চৰকাৰে যিহেতু কৈছে অসমত আইন শৃংখলা ঠিক হৈছে অসমত তেনেধৰণৰ জটিল পৰিস্থিতি নাই ৰাজ্য চৰকাৰৰ এই ভাষ্যৰ পিছত ল আইনমন্ত্ৰীৰ অনুৰোধত ইলেকশ্যন কমিশ্যনে সেই কাম আৰম্ভ কৰিছে তেওঁলোকক দিয়া ক্ষমতাৰ যোগেদি সংসদে তেওঁলোকক দিয়া ক্ষমতাৰ যোগেদি গতিকে এই যি বিশেষ ক্ষমতা ইলেকশ্যন কমিশ্যনক দিয়া হৈছে ইয়াৰে প্ৰত্যাহ্বান জনাইছে এই সংগঠনকেইটাই কালি কপিল সিব্বাল জ্যেষ্ঠ অধিবক্তা কপিল সিব্বালে স্পেচিয়েল মেনশ্যন কৰি এই প্ৰক্ৰিয়াটো শুনানি আগবঢ়াই দিবলৈ অনুৰোধ জনাইছিল উচ্চতম ন্যায়ালয়ক আৰু তেওঁৰ অনুৰোধ ৰক্ষা কৰি উচ্চতম ন্যায়ালয়ে আজি শুনানি গ্ৰহণ কৰিব কিছু সময়ৰ পিছতে শুনানি গ্ৰহণ হ'ব দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত গঠন হ'বলগীয়া তিনিজনীয়া বিচাৰপীঠে এই শুনানি গ্ৰহণ কৰিব আৰু শুনানি কালত কি হয় কি অবজাৰ্ভেশ্যন দিয়ে আৰু পৰৱৰ্তী সময়ত কি ৰায় প্ৰদান কৰে সেয়া লক্ষণীয় হ'ব কিন্তু এটা কথা কৈ থওঁ ডিলিমিটেশ্যন কমিশ্যনে বা ইলেকশ্যন কমিশ্যনে চূড়ান্ত কৰাৰ পিছত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ চূড়ান্ত কৰাৰ পিছত সেই দস্তাবেজ চূড়ান্ত কৰাৰ পিছত কিন্তু সেই দস্তাবেজৰ প্ৰত্যাহ্বান কোৰ্ট অফ লত আদালতত জনাব পৰা নাযায় সেই কাৰণেই কৌশলগতভাৱে এই দল সংগঠনসমূহে প্ৰক্ৰিয়াটোক ইলেকশ্যন কমিশ্যনৰ দ্বাৰা পৰিচালিত হোৱা এই প্ৰক্ৰিয়াটোক প্ৰত্যাহ্বান জনাইছে আৰু তেওঁলোকে আশংকা প্ৰকাশ কৰিছিল উচ্চতম ন্যায়ালয়ে শুনানি গ্ৰহণ কৰাৰ আগতে জানোচা উচ্চ ইলেকশ্যন কমিশ্যনে চূড়ান্ত পাণ্ডুলিপি প্ৰকাশ কৰি দিয়ে কাৰণ চূড়ান্ত পাণ্ডুলিপি সুপ্ৰিম কোৰ্টত বা কোনো কোৰ্টত চূড়ান্ত পাণ্ডুলিপিৰ প্ৰত্যাহ্বান জনাব পৰা নাযায় আৰু সেই মৰ্মে আজি তেওঁলোকে প্ৰক্ৰিয়াটোৰ প্ৰত্যাহ্বান জনাইছে লক্ষণীয় হ'ব উচ্চতম ন্যায়ালয় এই সন্দৰ্ভত কি ৰায় বা কি অবজাৰ্ভেশ্যন আগবঢ়ায় গতিকে অপেক্ষা কৰিব লাগিব আৰু আজি আমি পুনৰবাৰ কৈছো শুনানি আৰম্ভ হ'ব কিছু আগুৱাই দিয়া হৈছে ইতিমধ্যে আমি কৈছো যে কলাক্ষেত্ৰৰ বাকৰিত সেই উজৰ আপত্তিসমূহ লোৱা হৈছিল আৰু সেই সময়ছোৱাটো কিছু প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল প্ৰতিবাদো হৈছিল গতিকে আজিৰ দিনটো লক্ষণীয় হ'ব এই ক্ষেত্ৰত খবৰ এইদৰে আগবঢ়াই লৈ যাম সময় চমু বাণিজ্যিক বিৰতি